নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান হাই ভিডিঅ' চেনেলত তোমালোকক স্বাগতম জনাইছোঁ আৰু আজি মই নৱম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ দ্য ফান দে হেড পাৰ্টি অসমীয়া অনুবাদ কৰিবলৈ লৈছোঁ আৰু তোমালোকক সুন্দৰকৈ বুজাই দিম কিন্তু তোমালোকে ভিডিঅ'টো চাওঁতে কিতাপখন সন্মুখত লৈ ল'বা আৰু ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে অকণো স্কিপ নকৰাকৈ তোমালোকে চাই যাবা দ্য ফান দে হেড Margie even wrote about it that night in her diary on the page headed 17th May 21st 57. She wrote, "Today Tommy found a real book." Margie এই কথাটো হেদিনাখন আনকি তাই দিনলিপিত ডায়েৰী অৰ্থাৎ দিনলিপিত লিখি ৰাখিছিল আৰু তাত লিখা আছিল হেডিঙত 17th May 21st 57 তাৰিখ দিয়া আছিল যে 1957 চনৰ 17 মে আৰু লিখিছে তাত লিখা আছে যে টুডে টমি ফাউণ্ড এ ৰিয়েল বুক আজি টমিয়ে এখন বাস্তৱ কিতাপ বিচাৰি পালে It was a very old book. Margie's grandfather once said that when he was a little boy, his grandfather told him that there was a time when all stories were printed on paper. আৰু সেই কিতাপখন এখন বৰ পুৰণি কিতাপ আছিল আৰু মাৰ্জিৰ ককাকে দেউতাকৰ দেউতাক অৰ্থাৎ ককাকে কৈছিল যে যেতিয়া তেওঁ এজন ল'ৰা আছিল তেতিয়া তেওঁৰ ককা দেউতাকে তেওঁ কৈছিল হেনো সকলোবিলাক কিতাপ এটা সময়ত সকলোবিলাক কিতাপ কাগজত ছপা কৰা আছিল They turned on the pages which were yellow and crinkly. আৰু মাৰ্জি আৰু টমিয়ে সেই কিতাপখনৰ পাতবিলাক লুটিয়াই চাইছিল যিবিলাক পাত অলপ হালধীয়া বৰণৰ আৰু কিতাপৰ পাতবিলাক ভাজ লগা আছিল And it was awfully funny to read words that stood still instead of moving as they were supposed to on a screen, you know. আৰু সেই আখৰবিলাক মাৰ্জি আৰু টমিৰ কাৰণে হাঁহি উঠা বুলি কৈছিল কাৰণ সেই আখৰবিলাক কিতাপৰ আখৰবিলাক সাধাৰণতে স্থিৰ আৰু তেওঁলোকে পঢ়ে কম্পিউটাৰ বা তেওঁলোকে ইলেক্ট্ৰনিক ডিভাইচত পঢ়ে যিবিলাক ডিভাইচত বা যিবিলাক যন্ত্ৰত সেই আখৰবিলাক লাইন বাই লাইন চলি গৈ থাকে সেইকাৰণে সিহঁতে কৈছে যে কিতাপৰ আখৰবিলাক তেওঁলোকৰ কাৰণে বৰ হাঁহি উঠা আছিল কাৰণ সেইবিলাক স্থিৰ আছিল And then when they turned back to the page before, it had the same words on it that it had when they read it the first time. আৰু যেতিয়া তেওঁলোকে সেই পাতবিলাক লুটিয়াই গৈছিল তেতিয়া তেওঁলোকে পুনৰ সেই একেবিলাক শব্দকে পাইছিল যিবিলাক শব্দ বা যিবিলাক কথা তেওঁলোকে প্ৰথমে পাতখিলা লুটিয়াই যোৱাৰ আগত পঢ়ি গৈছিল অৰ্থাৎ এতিয়া আমি যেনেকৈ কিতাপ এখন লুটিয়ালে যদি পুনৰ আমি পঢ়ি যোৱা পাতখিলা লুটিয়াই দিওঁ আকৌ একেখিনি কথাকে পাম ঠিক তেওঁলোকেও সেই একে ধৰণে পাইছিল কিন্তু এই গোটেই কাহিনীটো ভৱিষ্যতৰ এটা প্ৰেক্ষাপটত লোৱা হৈছে মানে এইটো ফিউচাৰক ইণ্ডিকেট কৰি কোৱা হৈছে মানে ফিউচাৰৰ এটা কাহিনী ভৱিষ্যতৰ এটা কাহিনী গতিকে সেই সময়ত মানে এনেকুৱা হ'ব এইটো বুজাইছে যে সেই সময়ত কোনো ধৰণৰ কিতাপ নাথাকিব বা কোনো ধৰণৰ এনেকুৱা প্ৰিণ্টেড বুকছ নাথাকিব আৰু সেই সময়ত তেওঁলোকে কিহত পঢ়িব টেলি বুক নামৰ এখন এটা যন্ত্ৰত তেওঁলোকে পঢ়িবলৈ পাব যিবিলাক টিভিৰ পৰ্দাত বা কম্পিউটাৰৰ পৰ্দাত দেখা পোৱা যায় তো তেনেকুৱা ধৰণৰ কিতাপত পঢ়াৰ কাৰণে তেওঁলোকে সেই ছপা কৰা কিতাপবিলাক দেখি আচৰিত হৈছে তেওঁলোক উৎকণ্ঠিত হৈ পৰিছে আৰু যেতিয়া আগৰ পাতখিলা যিখিলা লুটিয়াই তেওঁলোকে এবাৰ পঢ়ি গৈছিল সেইখিলা লুটিয়াই দিলে যেতিয়া আকৌ একেখিনি শব্দকে দেখা পায় তেওঁলোক আচৰিত হয় Gee, said Tommy, what a waste. When you are through with the book, you just throw it away. I guess our television screen must have had a million books on it and it's pretty good for plenty more. I won't throw it away. আৰু তেতিয়া টমিয়ে কৈছে যে যেতিয়া আমাৰ কিতাপখন পঢ়ি শেষ হৈ যাব তেতিয়া আমি কিতাপখন সম্পূৰ্ণ পঢ়ি শেষ হোৱাৰ পাছত আমি এখন পেলাই দিম বা এখন এটা এক নষ্ট বুলি কৈছে যে লোকচান বুলি কৈছে কাৰণ সেইখন আমাৰ কোনো কামত নাহিব কিন্তু লগতে এইটো কৈছে যে আমাৰ যিখন টেলিভিছনৰ পৰ্দা
ইয়াত হাজাৰ হাজাৰ কোটি কোটি কিতাপ আছে যিবিলাক কিতাপতকৈ বহু গুণে ভাল বুলি কৈছে আৰু সি হেনো সেই কিতাপখন অৰ্থাৎ সেই টেলিবুক কেতিয়াও পেলাই নিদিয়ে Same with mine, said Marzi. She was 11 and had not seen as many telebooks as Tommy had. He was 13. এবাৰ মাৰ্জিয়ে মাত মাতিছে যেতিয়া টমিয়ে ক'লে যে কিতাপ এখন পঢ়ি শেষ হোৱাৰ পাছত কিতাপখন আমাৰ কাৰণে নষ্ট হৈ যায় কাৰণ সেইখন আমাৰ কোনো ব্যৱহাৰত নাহে কিন্তু এটা এখন টেলিবুক বা এটা টেলিবুকৰ যিটো ডিভাইচ সেই ডিভাইচটোত বহুত কিতাপ থাকে আৰু বছৰৰ পাছত বছৰ ধৰি সেইবিলাক ইউজ কৰিব পৰা যায় সেইকাৰণে কৈছে যে মই মোৰ টেলিবুক পেলাই নিদিওঁ হেবলি কৈছে হেবলি কোৱা শুনি মাৰ্গিয়ে কৈছে যে ময়ো মোৰ টেলিবুকখন পেলাই নিদিওঁ আৰু মাৰ্গিৰ বয়স আছিল 11 বছৰ আৰু সেই কাৰণে তাই টমিৰ সমান অৰ্থাৎ তাই ককায়েক টমিৰ সমান টেলিবুক দেখিবলৈ পোৱা নাই টমিয়ে যিমান বিলাক টেলিবুক দেখা পাইছে মাৰ্গিয়ে সিমান টেলিবুক নাই দেখা কাৰণ টমি মাৰ্গিতকৈ ডাঙৰ টমি বয়স 13 বছৰ আৰু মাৰ্গিৰ বয়স 11 বছৰ She said, where did you find it? তেতিয়া মাৰ্গিয়ে টমিক ক'লে যে তুমি এই কিতাপখন ক'ত পালা In my house, he pointed without looking. আৰু সি নুচুৱাকৈ উত্তৰ দিলে আঙুলিয়াই ক'লে যে মোৰ ঘৰত because he was reading in the attic. What's it about? যেতিয়া মাৰ্গিয়ে টমিক প্ৰশ্ন কৰিলে যে তুমি এই কিতাপখন ক'ত পালা তেতিয়া টমিয়ে নুচুৱাকৈ উত্তৰ দিছিল আৰু আঙুলিয়াই দিছিল কাৰণ সি হেময়ত কিতাপখন পঢ়ি আছিল আৰু কৈছিল যে মই ঘৰৰ এটিকত পালো এটিক বুলিলে কি এটিক শব্দটোৰ অৰ্থ কি বা এটিক মানে কি বুজায় জেনাৰেলি আমাৰ যিবিলাক টিনৰ ঘৰ থাকে এই ছালখন আৰু সিলিঙৰ মাজত যেটো গ্যাপ থাকে সাধাৰণতে সেই গ্যাপটো কোৱা হয় এটিক আৰু সেই এটিকত পোৱা বুলি টমিয়ে মাৰ্গিক কৈছে আকৌ সুধিছে যে হোৱাটছ ইট এবাউট মাৰ্গিয়ে টমিক সুধিছে যে কিতাপখন কিহৰ বিষয়ে আছে উত্তৰত টমিয়ে ক'লে স্কুল Margie was scornful. School? What's there to write about school? I hate school. আৰু মাৰ্গিয়ে যেতিয়া স্কুল শব্দটো শুনিবলৈ পালে টমিৰ মুখেদি যেতিয়া স্কুলৰ বিষয়ে বুলি কোৱা শুনিবলৈ পালে তাই বৰ আচৰিত হৈ পৰিছে তাই অলপ অস্বস্তি বোধ কৰিছে বা খং উঠিছে আৰু কৈছে যে স্কুলৰ বিষয়ে আকৌ লিখিবলৈ কি হ'ল বা স্কুলৰ বিষয়ে লিখিব লগা কি আছে I hate school. মই স্কুল বেয়া পাওঁ Margie always hated school, but now she hated it more than ever. Margie সদায় স্কুল বেয়া পাই আহিছে কিন্তু এতিয়া তাই স্কুল আগতকৈও বেছি বেয়া পাবলৈ ধৰিছে The mechanical teacher had been giving her test after test in geography and she had been doing worse and worse until her mother had shaken her head sorrowfully and sent for the county inspector. মাৰ্গিহঁতক পঢ়াবৰ কাৰণে কোনো ধৰণৰ শিক্ষক নাছিল তেওঁলোকক কিছুমান যন্ত্ৰচালিত শিক্ষক বা ৰবটিক টিচাৰে তেওঁলোকক পঢ়াইছিল মাৰ্গিক আৰু টমিক ৰবটে পঢ়াইছিল আৰু সেইকাৰণে হেতু কোৱা হৈছে মেকানিক্যাল টিচাৰ যন্ত্ৰচালিত শিক্ষক আৰু সেই যন্ত্ৰচালিত শিক্ষক যেটো মাৰ্গিৰ ৰবট আছিল টিচাৰ আছিল সেই ৰবটটোৱে কি কৰিছিল বা সেই মেকানিক্যাল টিচাৰজনে ভূগোলত ইটোৰ পাছত হিটু পৰীক্ষা অনুষ্ঠিত কৰিছিল আৰু প্ৰত্যেকটো পৰীক্ষাতে মাৰ্গিয়ে বেয়াতকৈ বেয়া কৰি গৈছিল ইটো পৰীক্ষাতকৈ হিটু পৰীক্ষা বেছি বেয়া হৈছিল আৰু অৱশেষত মাকে তাইক বৰ বেয়াকৈ চুলি জোকৰা দিব লগা হৈছিল আৰু উপায়ন্তৰ হৈ তেওঁ কি কৰিছিল যিজন কাউন্টি ইন্সপেক্টৰ মানে যিজন ব্যক্তিয়ে এনেকুৱা ধৰণৰ ডিভাইস বিলাক ইলেক্ট্ৰনিক ডিভাইস বৈদ্যুতিক যিবিলাক যন্ত্ৰ যেনে কম্পিউটাৰ বা এনেকুৱা টেলিবুক যিজনে ভাল কৰে ঠিক কৰে সেই ব্যক্তিজনক কোৱা হয় কাউন্টি ইন্সপেক্টৰ আৰু সেই পৰিদৰ্শকজন মানে ইন্সপেক্টৰজনক মাতিলে কাউন্টি ইন্সপেক্টৰ তোমালোকে ভুল নবুজিবা কাউন্টি ইন্সপেক্টৰ মই আকৌ কৈছো যি মেকানিক্যাল ডিভাইস বিলাক যি ইলেক্ট্ৰনিক ডিভাইস ভাল কৰা মানুহজনক কোৱা হয় কাউন্টি ইন্সপেক্টৰ আৰু তেওঁ মতাই পঠালে He was a round little man with a red face and a whole box of tools with dials and wires.
আৰু তেওঁ এজন শকতাবদ চাপৰ মানুহ যাৰ এখন ৰঙা মুখ আছিল তাৰ তেওঁ মুখমণ্ডল ৰঙা আছে অৰ্থাৎ ৰঙা বগা মানুহ আৰু তেওঁৰ গাত কিছুমান বাকচ আছিল যিবিলাক বাকচত সজুলিৰে ভৰপূৰ হৈ আছিল সজুলি আৰু ডায়ালছ এণ্ড ৱায়াৰ্ছ ডায়ালছ মানে হৈছে যিবিলাক কীবোৰ্ডৰ ছুইচ সেইবিলাক ডায়ালছ বুলি কোৱা হয় আৰু লগতে কি আছিল কিছুমান ৱায়াৰ আছিল টুকুৰা টুকুৰি ৱায়াৰ তেওঁৰ হাতত আছিল He smiled at Margie and gave her an apple, then took the teaser apart. কি কৰিলে তেওঁ কণ্টি ইন্সপেক্টৰজনে মাৰ্গীলৈ চাই এটা হাঁহি মাৰিলে আৰু তাইক এটা আপেল দিলে আৰু তাৰ পাছত সেই মেকানিক্যাল টিচাৰজনক সেইজন যিজন যন্ত্ৰচালিত শিক্ষক বা ৰবটিক টিচাৰ সেই ৰবটিক টিচাৰজনক একাষৰীয়া কৰি এফলীয়া কৰি লৈ গ'ল Margie had hoped he would not know how to put it together again, but he knew how all right, and after an hour or so, there it was again, large and black and ugly, with a big screen on which all the lessons were shown and the questions were asked. আৰু মাৰ্গীয়ে আশা কৰি আছিল যে সেই যিজন কণ্টি ইন্সপেক্টৰ বা যিজন এনেকুৱা ডিভাইচবিলাক এনেকুৱা যন্ত্ৰবিলাক মেকানিক্যাল কি কয় ইলেক্ট্ৰনিক্যাল যিবিলাক যন্ত্ৰ ইলেক্ট্ৰিক্যাল যন্ত্ৰবিলাক ভাল কৰা যন্ত্ৰপাতি ভাল কৰা মানুহজনে সেই কামখিনি কৰিব নোৱাৰিব বুলি তাই আশা কৰিছিল বা তাই ভাবি আছিল যে নোৱাৰিলেই হয় কিন্তু কি হ'ল প্ৰায় 1 ঘণ্টামানৰ পাছত সেই যিটো তিনকাত ডাব্বা বুলি ক'ব পাৰোঁ আমি যিটো ৰবটিক টিচাৰ সেই টিচাৰজনক অৰ্থাৎ সেই মেচিনটোক উলিয়াই আনিলে আৰু তাই সন্মুখতে সকলোবিলাক প্ৰশ্ন উত্তৰ কৰি দেখুৱালে সকলোবিলাক বস্তু ঠিক ঠাক কৰি দেখুৱাই দিলে আৰু তাই মুখৰ আগত সেই আকৌ ডাঙৰ কলা আৰু কুচিত মেচিনটো আহি উপস্থিত হ'লহি আৰু তাত সম্পূৰ্ণকৈ ধুনীয়াকৈ সকলোবিলাক পাঠ দেখুওৱা হ'ল আৰু প্ৰশ্ন সোধা হ'ল That wasn't so bad. But সিমানখিনিলৈকে বেয়া নাছিল একো বেয়া নাছিল The part Margie hated most was the slot where she had to put homework and test papers. কণ্টি ইন্সপেক্টৰজনে মেচিনটো ঠিক কৰি দিলে ঠিক কৰি আনি দিয়াৰ পিছত সকলোবিলাক পাঠ ধুনীয়াকৈ স্ক্ৰীনত দেখুৱাই দিলে প্ৰশ্ন সুধিলে সেইখিনি কৰালৈকে ঠিকেই আছিল তাই ইমান বেয়া পোৱা নাছিল কিন্তু কথা হ'ল কি তাই আটাইতকৈ বেয়া পোৱা পাৰ্টটো হৈছে সেই নিৰ্দিষ্ট স্লটটো স্লট মানে হৈছে এটা নিৰ্দিষ্ট ঠাই য'ত তাই ঘৰুৱা কাৰ্যবিলাক বা টেষ্ট পেপাৰবিলাক জমা দিব লাগে তোমালোকে নিশ্চয় কম্পিউটাৰত বা এনেকুৱা CD ৰমত এনেকুৱা দেখিছা যে সুইচ টিপাৰ লগে এখন থালি নিচিনা এখন লাহে য'ত আমি আগতে CD ডিস্কবিলাক ভৰাই দিছিলোঁ বা এতিয়াও কম্পিউটাৰ CPUত আমি সুইচ টিপাৰ লগে ডিস্ক ভৰাব পৰা কম্পেক্ট ডিস্ক ভৰাব পৰা এটা এখন ট্ৰে ওলাই আহে তো সেই ট্ৰেখনক কি লিখা হয় স্লট বুলি কোৱা হয় আৰু এনেকুৱা স্লট আছিল য'ত মাৰ্গী কি কৰিব লগা আছিল তাই ঘৰুৱা কাৰ্যবিলাক জমা দিব লাগিছিল বা তাই যিবিলাক টেষ্ট পেপাৰ আছিল সেই টেষ্ট পেপাৰবিলাক তাই তাত জমা দিব লগা হৈছিল আৰু এই বস্তুটো তাই আটাইতকৈ বেছি বেয়া পাইছিল She always had to write them out in a punch code they made her learn when she was 6 years old and the mechanical teacher calculated the marks in no time আৰু ডাঙৰ কথাটো হ'ল কি যে আমি যিবিলাক নৰ্মেল লেংগুৱেজত বা নৰ্মেল এলফাবেটত লিখিব নোৱাৰোঁ মানে মাৰ্গীয়ে সেই যিবিলাক ঘৰুৱা কাৰ্য বা টেষ্ট পেপাৰবিলাক নৰ্মেল লেংগুৱেজত লিখিলে নহ'ব তাই সেইবিলাক কিহত কৰিব লাগিছিল পাঞ্চ কোডত এটা সাংকেতিক চিহ্ন আছিল কম্পিউটাৰে বুজি পোৱা যিটো ভাষা সেইটো কোৱা পাঞ্চ কোড আৰু বা সাংকেতিক চিহ্ন সেই পাঞ্চ কোডত লিখিব লগা হৈছিল যিটো কোড তাইক 6 বছৰ বয়সতে শিকোৱা হৈছিল আৰু সেই পাঞ্চ কোডত লিখাৰ পাছত সেই ট্ৰেখনত বা সেই স্লটটোত তাই হোমৱৰ্ক বিলাক বা টেষ্ট পেপাৰ বিলাক জমা দিছিল আৰু সেই যন্ত্ৰচালিত শিক্ষকজনে বা সেই মেচিনটোৱে মুহূৰ্তৰ ভিতৰতে কিমান নম্বৰ পাইছিল ক্যালকুলেট কৰি বা তেওঁ হিসাব কৰি জনাইছিল The inspector had smiled after he was finished and patted Margie's head আৰু সেই কণ্টি ইন্সপেক্টৰজনে যেতিয়া তেওঁ কাম কৰি সম্পূৰ্ণ হ'ল তেওঁ এটা হাঁহি মাৰিলে আৰু মাৰ্গী মূৰত লাহেকৈ হাত বুলাই মৰম কৰি দিলে He said to her mother, "It's not the little girl's fault, Mrs. Jones." আৰু তেওঁ মানে কণ্টি ইন্সপেক্টৰজনে মাৰ্গীৰ মাকৰ নাম মিছেছ জোনছ
জোনছ মনত ৰাখিবা মিছেছ জোনছক কৈছে যে মহাশয়া জোনছ এয়া কণমানিজনীৰ ভুল নহয় এয়া যন্ত্ৰটোৰহে ভুল I think the geography sector was geared a little too quick মই ভাবো ভূগোলৰ যেটো খণ্ড সেই ভূগোলৰ খণ্ডটো অলপ তাই বয়সতকৈ বেছি আগবাঢ়ি আছে অৰ্থাৎ মাৰ্গী যদি বয়স 11 বছৰ আছিল তাইক 12 বছৰ বা 13 বছৰ লেভেলৰ শিক্ষা দি থকা হৈছিল আৰু সেই কাৰণে তাই পঢ়া নাছিল এতিয়া তোমালোক ক্লাস 9 ত আছা তোমালোক যদি আমি ক্লাস 12 ৰ বস্তু পঢ়াই থাকো তে তোমালোকৰ মূৰত একো নহমাব ঠিক একে কথা মাৰ্গী বয়স আছিল 11 বছৰ আৰু তাই যেটো এডুকেশন লেভেল আছিল যেটো শিক্ষাৰ মানদণ্ড আছিল হেতু ক্লাস 11 12 ৰ দি থকা হৈছিল আৰু সেই কাৰণে তাই পৰীক্ষাত ভাল হোৱা নাই বুলি ইনস্পেক্টৰে কৈছে those things happen sometime আৰু এনেকুৱা বিলাক ঘটনা কেতিয়াবা ঘটি থাকে I have slowed it up to an average 10 year level আৰু মই এতিয়া যন্ত্ৰটো 10 বছৰ বয়সৰ লগত মিলাই দিছো মানে তাই যেটো বয়স মাৰ্গীৰ বয়সৰ লেভেলত মিলাই দিছে বা অকমান কমাই দিছে তাই বয়স 11 বছৰ আছিল কিন্তু তেওঁ 10 বছৰ লেভেল কৰি দিছে যাতে তাই ধুনিয়াকৈ সকলোবিলাক বস্তু ক্লিয়াৰলি বুজি পায় Actually, the overall pattern of her progress is quite satisfactory. দৰাচলতে তাই overall যেটো pattern তাই মুঠৰ ওপৰত যিমানখিনি তাই progress কৰিছে তাই যিখিনি পঢ়াৰ ক্ষেত্ৰত আগবাঢ়িছে সেইখিনি প্ৰায় সন্তোষজনক and he patted Margie's head again আৰু এই বুলি কৈ তেওঁ পুনৰ মাৰ্গীৰ মূৰত মৰমেৰে হাত বুলাই দিছিল Margie was disappointed She had been hoping that they would take the teacher away altogether. আৰু মাৰ্গীয়ে এই কথাত অলপ অসন্তোষ হল তাই অলপ নিৰাশ হল কাৰণ তাই আশা কৰি আছিল তাই ভাবি আছিল যে তেওঁলোকে অৰ্থাৎ কণ্টি ইনস্পেক্টৰে কি কৰিব বা হে মেকানিকে কি কৰিব যে সেই মেচিনটো একেবাৰে কিছু দিনৰ কাৰণে ঘৰৰ পৰা লৈ যাব They had once taken Tommy's teacher away for nearly a month because the history sector had blanked out completely আৰু তেওঁলোকে এবাৰ কি কৰিছিল টমিৰ যিজন শিক্ষক আছিল যিজন মেকানিক্যাল টিচাৰ আছিল সেই টিচাৰজনক বা হি যন্ত্ৰটো প্ৰায় এক মাহৰ কাৰণে লৈ গৈছিল আতৰাই লৈ গৈছিল ভাল কৰিবৰ কাৰণে কাৰণ কি হৈছিল টমিৰ যেটো যন্ত্ৰ আছিল তো টমি শিক্ষা দিয়া যেটো যন্ত্ৰ আছিল সেই যন্ত্ৰটোৰ যেটো ইতিহাসৰ খণ্ড আছিল সেই ইতিহাসৰ খণ্ডটো সম্পূৰ্ণভাৱে মোহাৰ খাই গৈছিল বা তাৰ পৰা ডিলিট হৈ গৈছিল So, she said to Tommy, why would anyone write about school? আৰু সেই কাৰণে তাই টমিক কৈছে যে কিয় কোনো ব্যক্তিয়ে স্কুলৰ বিষয়ে লিখিব বা স্কুলৰ বিষয়ে লিখিব লগা কি আছে Tommy looked at her with superior eyes because it's not our kind of school stupid this is the old kind of school that they had hundreds and hundreds of years ago তেতিয়া যেতিয়া মাৰ্গীয়ে ক'লে যে কিয় কোনোবাই স্কুলৰ বিষয়ে লিখিব লাগে তেতিয়া ককায়েক টমিয়ে কি ক'লে যে হি ক'লে যে কাৰণ এইখন আমাৰ দিনৰ স্কুলৰ নিচিনা নহয় যেহেতু এই কথাটো জানে কিতাপখনত হি পঢ়িবলৈ পালে সেই কাৰণে হি অলপ শ্ৰেষ্ঠতৰ মানে শ্ৰেষ্ঠ হৈ দেখুৱা বা অলপ বেছি জনা নিচিনাকৈ ভাব কৰি হি তাইক কৈছে যে মূৰ্খ এয়া আমাৰ দিনৰ স্কুলৰ নিচিনা নহয় এয়া সেই পুৰণি স্কুলৰ দিনৰ কথা যি খ বছৰ আগতে আছিল এই বুলি তাই হি ভনিয়েকক কৈছে He added loftily pronouncing the word carefully centuries ago আৰু হি লগত যোগদান কৰিলে সেই শব্দটো অতি সাৱধানে উচ্চাৰণ কৰিলে centuries ago শতিকাৰ আগতে এই শব্দটো হি ইউজ কৰিছে Margie was hurt আৰু কথাখাৰ শুনি মাৰ্গীয়ে দুখ পালে Well, I don't know what kind of school they had all that time ago. She read the book over his shoulder for a while, then said, anyway, they had a teacher. কি ক'লে মাৰ্গীয়ে কথাখাৰ যেতিয়া টমি তেনেকৈ ক'লে অলপ দুখ পালে আৰু তাৰ পাছত তাই ক'লে ঠিক আছে মই সেই দিনৰ স্কুলবিলাকৰ বিষয়ে মই বেছি নাজানো
গতিকে তাই কিছু সময় কি কৰিলে ককায়েকৰ বাউখীৰ ওপৰেদি জুমি জুমি কিতাপখন পঢ়াৰ পাছত তাই পিছত মন্তব্য কৰিলে যে যি কি নহওক তেওঁলোকৰো এজন শিক্ষক আছিল মানে মাৰ্গীৰ প্ৰব্লেমটো অন্য কতো নহয় মাৰ্গীৰ প্ৰব্লেমটো হৈছে টিচাৰৰ লগত তাৰমানে এইটো আছে যে স্কুল যিয়ে নহওক টিচাৰ আছে লাগিলে ঘৰত থকা স্কুলেই হওক মেকানিক্যাল টিচাৰেই হওক লাগিলে হিউমেন টিচাৰেই হওক টিচাৰ এটাই কাৰণে Sure, they had a teacher, but it wasn't a regular teacher. It was a man. যেতিয়া টমিয়ে মাৰ্গিয়ে ক'লে যে ঠিকি নহওক তেওঁলোকৰো এজন শিক্ষক আছিল তেতিয়া টমিয়ে তাইক কৈছে যে নিশ্চয় তেওঁলোকৰো এজন শিক্ষক আছিল কিন্তু হেয়া কোনো ধৰণৰ যন্ত্ৰচালিত শিক্ষক বা ৰবটিক টিচাৰ নহয় হেয়া এজন মানুহ আছিল It was a man. A man How could a man be a teacher? এবাৰ মাৰ্কি আকৌ প্ৰশ্ন কৰিছে এজন মানুহ আকৌ কেনেকৈ শিক্ষক হ'ব পাৰে তোমালোকে চিন্তা কৰিব নালাগে এই কাহিনীটো এইটো প্ৰেজেন্টক লৈ বনোৱা নাই এইটো ফিউচাৰক লৈ বনোৱা হৈছে আৰু ফিউচাৰত মানে এনেকুৱা হ'বগৈ পাৰে গতিকে এইটো এটা জাষ্ট আমাক আভাস দেখুৱাইছে আৰু সেই সময়ৰ ল'ৰা ছোৱালীবিলাকে নাজানিব যে আমাৰ এতিয়াৰ দিনত আমি কেনে ধৰণে পঢ়া শুনা কৰিছো লাহে লাহে চেঞ্জ হৈছে দেখিছা তোমালোকে এতিয়া তোমালোকে আগতে তোমালোকে ক্লাছত পঢ়িছিলা এইবিলাক আজিকালি তোমালোকে অনলাইন পঢ়িবলগীয়া হৈছে মোবাইলত পঢ়িবলগীয়া হৈছে হয় নহয় তো এনেকৈ টাইম চেঞ্জ হৈ আহিব কি জানি ভৱিষ্যতে এনেকুৱা দিন আহিবও পাৰে যে আমাৰ ঘৰত প্ৰত্যেকৰ ঘৰতে স্কুল আহি ঘৰ পাবহি আৰু আমাক পঢ়াবৰ কাৰণে কি থাকিব একোজন মেকানিক্যাল টিচাৰ থাকিব পাৰে মেবি হৈ যাব পাৰে বাৰু ঠিক আছে আমি পাছলৈ ঘূৰি আহিছোঁ কি কৈছে যে এজন মানুহ আকৌ কেনেকৈ শিক্ষক হ'ব পাৰে well he just told the boys and girls things and gave them homework and asked them questions কি কৈছে টমিয়ে কৈছে যে ঠিক হ'ব পাৰে তেওঁ ল'ৰা ছোৱালীবিলাকক তেওঁ কথাবিলাক পঢ়াইছিল বুজাইছিল আৰু তেওঁলোকক ঘৰুৱা কাৰ্য দিছিল আৰু লগতে প্ৰশ্ন সুধিছিল a man isn't smart enough এবাৰ মাৰ্কি আকৌ কৈছে যে এজন মানুহটো ইমান বুদ্ধিয়ক হ'ব নোৱাৰে ইমান তিমক হ'ব নোৱাৰে ইমানখিনি কথা তেওঁ কেনেকৈ জানিব Sure, he is. My father knows as much as my teacher. তেতিয়া টমিয়ে কৈছে যে হ'ব পাৰে এজন মানুহো ইমান বুদ্ধিয়ক হ'ব পাৰে মোৰ শিক্ষকজনৰ সমানেইচোন মোৰ দেউতাই সকলোবিলাক কথা জানে এই বুলি টমিয়ে ভনীয়েক মাৰ্কিক কৈছে He knows almost as much, I betcha. Margie wasn't prepared to dispute that. She said, I would not want a strange man in my house to teach me. যেতিয়া টমিয়ে ক'লে যে মোৰ দেউতাই যিমানখিনি জানে মোৰ সেই যন্ত্ৰটোৱেও সিমানখিনিয়ে জানে বা যন্ত্ৰটোতকৈ দেউতাই বেছিহে জানে মই দাবী কৰি ক'ব পাৰোঁ বেটছা মানে দাবী কৰি কোৱা তেতিয়া মাৰ্গিয়ে কৈছে যে মাৰ্গিয়ে মানে সেই কথাক লৈ সেই মাক দেউতাকে কিমানখিনি জানে মেকানিক্যাল টিচাৰে কিমানখিনি জানে বা নাজানে তাৰ ওপৰত ডিসপিউট কৰিব বিচৰা নাই কাজিয়া কৰিব বিচৰা নাই সেইকাৰণে তাই কৈছে যে কি কৈছে যে I would not want a strange man তাই এইটোৱে কৈছে যে মই এজন অচিনাকি মানুহ মোৰ ঘৰত থকাটো আৰু মোৰ ঘৰত পঢ়ুৱাটো মই নিবিচাৰোঁ মানে এইটো কৈছে যে তাই যে কোনোবা এজন অচিনাকি মানুহ আহি তাই ঘৰলৈ আহিব আৰু আহি তাই ঘৰত তাইক পঢ়াব এইটো তাই বিচৰা নাই টমি স্ক্ৰিমড উইথ লাফটাৰ আৰু কথাষাৰ শুনাৰ লগে লগে টমিয়ে হাঁহিত ফাটি পৰিছিল মানে হাঁহি ৰখাব নোৱাৰা হৈছিল You don't know much, Margie. The teachers did not live in the house. They had a special building and all the kids went there. তেতিয়া কি কৈছে মাৰ্গি কৈছে যে টমিয়ে কৈছে মাৰ্গি তুমি বহুত কথাই নাজানা তুমি বেছি কথা নাজানা শিক্ষকসকল মানুহৰ ঘৰত বাস নকৰে তেওঁলোকৰ এটা বিশেষ বিল্ডিং আছে এটা ঘৰ আছে বা অট্টালিকা আছে য'ত সকলো কণ ল'ৰা ছোৱালী পঢ়িবলৈ যায় তেওঁলোকে কাৰোবাৰ ঘৰত আহি পঢ়াবলৈ নাহে বৰঞ্চ এটা সুবুৰীৰ বা এটা অঞ্চলৰ ল'ৰা ছোৱালী বা কণ ল'ৰা ছোৱালীবিলাকে গৈ সেই স্কুলত বা সেই বিশেষ বিল্ডিংটোত পঢ়িবলৈ যাব লগা হয় And all the kids learned the same things. আকৌ প্ৰশ্ন কৰিছে মাৰ্গিয়ে আৰু সকলোবিলাক কণ ল'ৰা ছোৱালী একেবোৰ কথাকে শিকিছিল Sure, if they were the same age. টমিয়ে কৈছে নিশ্চয়ভাৱে বা নিশ্চিতভাৱে যদি তেওঁলোক একে বয়সৰ হয়
But my mother says a teacher has to be adjusted to fit the mind of each boy and girl it teaches, and that each kid has to be taught differently. মাৰ্গী আকৌ কৈছে কিন্তু মোৰ মায়ে কয় যে এজন শিক্ষকে কোনো ল'ৰা বা ছোৱালীক পঢ়াবলৈ হ'লে তেওঁ যিটো ল'ৰা বা ছোৱালীক পঢ়াব সেই ল'ৰা বা ছোৱালীজনীৰ লগত মনৰ লগত খাপ খোৱাকৈ মিলাই ল'ব লাগিব বুলি কৈছে টিচাৰজনক মিলাই ল'ব লাগিব এয়া একচুৱেলি মেকানিক্যাল টিচাৰৰ ক্ষেত্ৰতহে প্ৰযোজ্য মেকানিক্যাল এটা মেচিনৰ ক্ষেত্ৰত প্ৰযোজ্য মেচিনে সকলো কাম কৰিব পাৰে কিন্তু মেচিনৰ অনুভূতি নাই মেচিনে ফিল কৰিব নোৱাৰে মেচিনে চিন্তা কৰিব নোৱাৰে হয় নহয় তো কি কৰিব লগা হয় যেতিয়া সেই মেকানিক্যাল টিচাৰ বিলাকে ষ্টুডেন্ট বিলাকক পঢ়ায় মাৰ্গী বা টমি নিচিনা এনেকুৱা ল'ৰা-ছোৱালীবিলাক পঢ়ায় তেতিয়া কি কৰিব লগা হয় চুকা গেধা মধ্যমীয়া এনেকৈ মিলাই ল'ব লগা হয় আৰু কি হয় যদি চুকা ল'ৰা হয় মেচিনটো স্পীড হ'ব যদি মধ্যমীয়া ল'ৰা হয় মিডিয়াম গতিত যাব আৰু যদি গেধা ল'ৰা হয় মেচিনটোৱে কি কৰিব একেটা কামকে একেটা পাঠকে বাৰে বাৰে ৰিপিট কৰিব ঠিক তেনেকুৱা ধৰণে মিলাই লোৱাৰ কথা ইয়াত মাৰ্গীয়ে কৈছে যিটো তাইক মাকে কয় Just the same, they didn't do it that way then. তেতিয়া কি কৈছে টমিয়ে কৈছে যে ঠিক তেনেকুৱা ধৰণৰ কাম সেই সময়ত তেওঁলোকে নকৰিছিল এতিয়া আমি যেতিয়া এটা ক্লাছৰুমত 15-20টা বা 40-50টা ল'ৰা-ছোৱালীক পঢ়াওঁ তো আমি কেনেকৈ আমি চুকাটোৰ লগত পঢ়াই যাওঁ নে মিডিয়ামটোৰ লগত পঢ়িব লগা হয় নে একেবাৰে যিটো কেধা আৰু মানে আমি এনেকুৱাকৈ ক্লাছ কৰিব লাগিব বা এনেকুৱাকৈ পঢ়াব লাগিব ষ্টুডেণ্টে যাতে একেবাৰে চুকাটোও বুজি পায় চুকাটোতো বুজি পাবই যাতে হিউ বৰ্ড নহয় মিডিয়ামটোও বুজি পায় আৰু একেবাৰে যিটো গেধা হিউ যাতে লেগিং হৈ নাহে হিউ যাতে বেগত থাকি নাহে হিউ যাতে শিকিব পাৰে তো আমি এনেকুৱা ষ্টাইলত পঢ়াব লাগিব আমি হেতু এজ এ হিউম্যান বিং আমি বুজি পাওঁ আমি প্ৰত্যেকটো ল'ৰা-ছোৱালীৰ মনৰ কথা বুজি পাওঁ সিহঁতৰ ব্ৰেইন কেপাচিটি আমি বুজি পাওঁ কিন্তু কম্পিউটাৰে বা কোনো ধৰণৰ মেচিনে সেই কথাটো বুজি নাপায় গতিকে সেই কাৰণে হেতু কি কৰিব লগা হয় এডজাস্ট কৰিব লগা হয় একৰ্ডিং টু দা আইকিউ অফ দ্যাট পাৰ্টিকুলাৰ ষ্টুডেন্ট সেই বিশেষ ছাত্ৰ বা ছাত্ৰীজনৰ ক্ষেত্ৰত মানে আইকিউ লেভেল কি আছে তাৰ ওপৰত ভিত্তি কৰি আমি সেই মেচিনটো মিলাব লাগে কিন্তু আমাৰ মানুহৰ ক্ষেত্ৰত নো প্ৰবলেম আমি এনি হাউ যিকোনো ল'ৰা-ছোৱালীক চাহে গেধা হওক বা চুকা হওক আমি পঢ়াব পাৰোঁ আৰু সকলো ক্লাছ একেলগে একেখিনিকেই পঢ়ে তো এই কথাটো ইয়াত কোৱা হৈছে If you don't like it, you don't have to read the book. তে টমিয়ে ভনিকক আকৌ কৈছে যদি তুমি ভাল নাই পোৱা তে তুমি পঢ়িব নালাগে কিতাপখন পঢ়িব নালাগে I didn't say I did not like it. Margie said quickly. Margie তপৰাই মাত মাতিলে মইতো কোৱা নাই মই কিতাপখন ভাল নাই পোৱা বুলি She wanted to read about those funny schools. They weren't even half finished when Margie's mother called Margie school. আৰু মাৰ্গীয়ে কি কৰিব বিচাৰিছিল সেই পুৰণি দিনৰ স্কুলবিলাকৰ বিষয়ে আৰু জানিব বিচাৰিছিল আৰু সেইকাৰণে তাই কিতাপখন পঢ়িব বিচাৰিছিল আৰু তেওঁলোকৰ কথা বতৰা আধা শেষ হোৱাই নাছিল তেওঁলোকে আধাই পোৱা নাছিল তেনেকুৱাতে মাৰ্গী মাকে চিঞৰি উঠিলে যে মাৰ্গী তোমাৰ স্কুলৰ সময় হৈছে মাৰ্গী looked up not yet mama মাৰ্গীয়ে ওপৰলৈ চালে অৰ্থাৎ ঘড়ীলৈ চালে আৰু ক'লে যে মা এতিয়া হোৱা নাই now said Mrs. Jones and it's probably time for Tommy too আৰু মাৰ্গীৰ মাকে মানে মিছেছ জোনছে কৈছে যে এতিয়া তোমাৰ সময় হৈছে আৰু বোধ কৰো টমিৰো স্কুলৰ সময় হৈছে Margie said to Tommy, can I read the book some more with you after school? এবাৰ মাৰ্গীয়ে টমিক কৈছে যে স্কুলৰ পাছত মই তোমাৰ লগত কিতাপখন আৰু অলপ পঢ়িব পাৰিম নে Maybe he said nonchalantly. He walked away whistling the dusty old book tucked beneath his arm. আৰু he কি কৰিলে যেতিয়া মাৰ্গীয়ে সুধিলে যে কিতাপখন তাই স্কুলৰ পাছত আৰু অলপ সময় পঢ়িব পাৰিব নে নোৱাৰে তেতিয়া হি হুহুৰিয়াই কিতাপখন ঢকা মাৰি ধলিময় কিতাপখন ঢকা মাৰি সাফা কৰি হি বাহুৰ তলত ভৰাই হয়তো পাৰিবা বুলি কৈ হি হুহুৰিয়াই তাৰ পৰা ওলাই গুচি গ'ল মানে কোঠাৰ পৰা ওলাই গ'ল Margie went into the schoolroom. It was right next to her bedroom and the mechanical teacher was on and waiting for her. আৰু কি হল মাৰ্গীয়ে তাই স্কুলৰ কোঠাত প্ৰৱেশ কৰিলে যেটো তাই হোৱনি কোঠাৰ কাষতে থকা
কোঠা আছিল সেই কোঠাটো তাই স্কুলৰ ৰুম আৰু তাই তাত প্ৰৱেশ কৰিলে আৰু সেই মেকানিকেল টিচাৰজন অৰ্থাৎ সেই মেচিনটো অন হৈ ইতিমধ্যে মাৰ্গীৰ কাৰণে অপেক্ষা কৰি ৰৈ আছে মাৰ্গীৰ কাৰণে বাট চাই ৰৈ আছে It was always on at the same time every day except Saturday and Sunday আৰু সেই মেচিনটো সদায় একেটা সময়তে অন হৈ যায় আৰু প্ৰত্যেক দিনাখনে হয় কেৱল শনিবাৰ আৰু দেওবাৰৰ বাহিৰত Because her mother said little girls learned better if they learned at regular hours কাৰণ তাই মাকে কয় যে কোন ল'ৰা ছোৱালী বিলাকে বা কোন সৰু ল'ৰা ছোৱালী বিলাকে বেছি ভালকৈ শিকে হিহঁতে যদি নিৰ্দিষ্ট সময়ত সদায় পঢ়া শুনা কৰে The screen was lit up and it said Today's arithmetic lesson is on the addition of proper fraction আৰু সেই যেটো মেচিন আছিল বা মেকানিক্যাল টিচাৰৰ যিখন পৰ্দা আছিল বা স্ক্ৰিন আছিল সেই স্ক্ৰিনখন উজ্জ্বলি আছিল আৰু তাত স্পষ্টকৈ ওলাই আছিল যে আজিৰ পাঠ হ'ব প্ৰপাৰ ফ্ৰেকচনৰ ওপৰত মানে ভগ্নাংশৰ ওপৰত Please insert yesterday's homework in the proper slot অনুগ্ৰহ কৰি কালিৰ ঘৰুৱা কাৰ্যবিলাক নিৰ্দিষ্ট স্থানত জমা দিয়া Margie did so with a sigh আৰু মাৰ্গীয়ে এটা হুমুনিয়া কাঢ়ি তাই সেই ঘৰুৱা কাৰ্যবিলাক জমা দিলে She was thinking about the old schools they had when her grandfather's grandfather was a little boy আৰু তাই সেই সময়ৰ কথা ভাবি আছিল যেতিয়া তাই ককা দেউতাক এজন ল'ৰা আছিল সেই সময়ৰ স্কুল বিলাকৰ কথা ভাবি আছিল All the kids from the whole neighborhood came laughing and shouting in the schoolyard sitting together in the schoolroom going home together at the end of the day আৰু তাই কি ভাবি আছিল সেই সুবুৰীৰ সকলোবিলাক কোন ল'ৰা ছোৱালী একেলগে স্কুললৈ গৈ স্কুলৰ বাৰান্দাত গোট খোৱা সকলোৱে একেলগে স্কুলত বহা সকলোৱে সিংৰ বাখৰ কৰা স্কুলৰ চোতালত খেলা ধুলা কৰা আৰু একেবিলাক কথাকে শিকা আৰু ছুটিৰ শেষত বা দিনটোৰ শেষত হিহঁত সকলো একেলগে ঘৰলৈ যোৱা এই কথাবিলাক তাই ভাবি আছিল They learned the same things so they could help one another in with the homeworks and talked about it আৰু হিহঁতে যদি একে বয়সৰ হয় একেবিলাক কথাকে শিকিছিল যাৰ ফলত তেওঁলোকে ইজনে সিজনক ঘৰুৱা কাৰ্যত বা তেওঁলোকৰ কামত মানে যিবিলাক পঢ়া ক্ষেত্ৰত ইজনে সিজনক সহায় কৰিব পাৰিছিল বা তাৰ ওপৰত তেওঁলোকে ডিসকাশন কৰিব পাৰিছিল and one another with the homework and talk about it and the teachers were people আৰু শিক্ষকসকল আছিল মানুহ The mechanical teacher was flashing on the screen when we add fractions half and 1/4 আৰু ইতিমধ্যে সেই যন্ত্ৰটোত মানে টেলিবুকত কি ওলাই আছিল কি ফ্ল্যাশ হৈ আছিল যেতিয়া আমি ভগ্নাংশ আধা আৰু 4 ভাগৰ 1 যোগ কৰো এনেকৈ মানে সেই স্ক্ৰিনত ফ্ল্যাশ হৈ আছিল জিলিকি আছিল Margie was thinking about how the kids must have loved it in the old days she was thinking about the fun they had আৰু সেই সময়ত মাৰ্গী কি চিন্তা কৰি আছিল সেই সময়ত কোন ল'ৰা ছোৱালী বিলাকে কেনেকৈ সেই পুৰণি দিনবিলাক উপভোগ কৰিছিল তেওঁলোকে যি স্কুললৈ গৈ যি আনন্দ কৰিছিল সেইবিলাকৰ কথা ভাবি আছিল বা সেই সময়ত তেওঁলোকে the fun they had তেওঁলোকৰ কি আনন্দ আছিল এই কথাটো তাই ভাবি আছিল তো ছাত্ৰ ছাত্ৰীসকল পাঠটো ইমানে আছিল মই তোমালোকক পাঠটো সম্পূৰ্ণ অসমীয়াত ভাঙনি কৰি বুজাই দিলো যদি তোমালোকৰ কিবা কনফিউজন থাকে কমেন্ট কৰিব পাৰা মোক কমেন্ট কৰি জনাবা মই তোমালোকক যিমানখিনি পাৰো চেষ্টা কৰিম সলভ কৰিবলৈ আৰু যদি কোনোবা চেনেলটো নতুন কৰি আছে তেনে চেনেল সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখা যাতে ভৱিষ্যতলৈ মই দিয়াত এনেকুৱা ভিডিঅ'সমূহ তোমালোকে মিছ নকৰাকৈ পাই থাকিবা ধন্যবাদ জয় আই অসম